মনমোহন সিংৰ সময়তো বহুত ভাল আছিল, এতিয়াতো দেখা পাইছোঁ যে তাতকৈ মানে এখন নামিয়ে আছে। মানে ৰাহুল গান্ধীৰ ভাষণ শুনে নুশুনে? শুনিলে ভাল নালাগে। বহুখিনি সকলোতকৈ কংগ্ৰেছেই শাসন কৰিছিলে বহুদিন ধৰি লৈ, আমি কি পালোঁ? ধৰক লাষ্ট 60 ইয়াৰ্ছত উন্নতি হৈছে, সেইকাৰণে আমি ইমানখিনিলৈকে আহিছোঁ। আমি এইটো নোৱাৰো ক'ব যে লাষ্ট 60 ইয়াৰ একো হোৱা মানে নাছিল। মই মোদীৰ পৰা বেছি ইণ্টাৰেষ্ট দিছোঁ, কিয় এখেতৰ ভাষণ দিলে শুনি থাকোঁ আৰু, বেলেগ সিমান এটা হেৰি নাই। ৰাইজৰ ৱেলফেয়াৰ কাৰণে তেওঁ সৰ্বস্ব ত্যাগো কৰিছে এক প্ৰকাৰ, হয়নে? প্ৰডাকশ্যন যদি নহয় দেশৰ উন্নতি কেতিয়াও নহয়। আপুনি ফ্ৰী দি পেলাই মানুহ কিমান দিন খুৱাব? আপোনাৰ যদি ঘৰতে এজন মানুহ আহে কিমান দিন ফ্ৰী দি খুৱাব আপুনি? মোদী যেনেকুৱা কথা কৈ সেনেকুৱা মই হেৰিয়াত নাই, সেনেকুৱা মানে পাতল আৰু কথাবিলাক এই ৰাহুল গান্ধীৰ। দেশখন আচলতে কোনো নেতাই চলোৱা নহয়তো, ৰাইজেহে চলে আচলতে। আপুনি ইন্দিৰা গান্ধীৰ পৰা দেখিছে, ইন্দিৰা গান্ধীৰ পৰা দেখি আপুনি ধৰক অটল বিহাৰী বাজপেয়ী দেখিলে, মনমোহন সিং দেখিলে, দেৱগৌড়া দেখিলে, বহুত প্ৰধানমন্ত্ৰী দেখিলে, এতিয়া নৰেন্দ্ৰ মোদী 10 বছৰ পালে, কোনজন ভাল পাইছে আটাইতকৈ? মই এখেতকে ভাল পাইছোঁ, নৰেন্দ্ৰ মোদী। কিয় মানে তেখেত প্ৰধানমন্ত্ৰীৰ যোগ্যতা আছে আৰু কথাবিলাক ভাষণবিলাক ভাল লাগে তেখেতৰ, মোদীৰ ভাষণ শুনি মোদী ভাল লাগে আৰু মই শুনো আৰু, মানে শ্লোকবিলাক এনেকুৱা ধুনীয়া স্পষ্ট কথা কৈ মানে ওজন আছে আৰু তেখেতক প্ৰধানমন্ত্ৰী হ'ব চাজে আৰু। এইবাৰ কি বিচাৰে আকৌ মানে ইলেকশ্যন আহিছে, মোদী 10 বছৰ থাকিল, আকৌ বিচাৰেনে সলনি? নাই তেখেতো এনে বেয়া হোৱা নাই, থাকিলে ভালেই তেখেতে। মোদী চৰকাৰে ভাল, আনকো গণ্ডগোল অলপ কম হৈছে, মাৰা মাৰি কাটা কাটি এইবিলাক কম হৈ আছে। আগতে বেলেগ চাই আই কংগ্ৰেছ হতে কিমান মাৰা পিৰি কাটা কাটি হৈ আছিল, গণ্ডগোলেই হৈছিল, এতিয়া গণ্ডগোল নাই, তেনেকুৱা আৰু। আৰু ধৰক এতিয়া মোদী প্ৰধানমন্ত্ৰী হৈ আছে, মোদীৰ বাহিৰে বেলেগ দেশ চলাব পৰা মানুহ আছে বুলি আপুনি ভাবেনে? তেনেকুৱা তেনে মোৰো হেৰিত নাই, নাই মানে কিয় মানুহবিলাক এতিয়া ৰাহুল গান্ধীৰ কথা কয়, তেখেত মোদীৰ দৰে চলাব নোৱাৰে। মোদীৰ এটা যেনেকুৱা এটা গম্ভীৰতা বা তেখেত উঠিলে যেনেকুৱা লাগে যে সদ্য প্ৰধানমন্ত্ৰী এটা, তেখেতৰ ভাষণ শুনি ভাল লাগে, বেলেগ প্ৰধানমন্ত্ৰী যেনেকুৱা নাই। ৰাহুল গান্ধী প্ৰধানমন্ত্ৰী হ'লে নোৱাৰে দিয়ক। আৰু দেশৰ সন্মান আগতে আছিল নাই 2014ৰ আগত? মোদী হোৱাৰ আগত সেনেকুৱা সন্মান নাছিল বা জানাজত নাছিল। আমাৰ ইণ্ডিয়াৰ এতিয়া যেনেকুৱা এটা হৈ আছে, ধৰকচোন আমিতো আৰু সৰু সুৰা মানুহ, তথাপিও আমিতো আৰু টিভি চালে ভাল লাগে আৰু, মোদীৰ কথাবিলাক যেনেকুৱা বাহিৰত যে যেনেকুৱা এটা ফেমাচ হৈছে, বেলেগ দেশবিলাকৰ লগত যেনেকুৱা এটা মানে ভাল হৈছে, সেইটো কাৰণে ভাল লাগে। সেনেকুৱা নাছিল আগতে, প্ৰচাৰটো কম আছিল, এতিয়া যেনেকুৱা এটা মিলা প্ৰীতি হৈছে বেলেগ দেশৰ লগত, তেনেকুৱাটো কম আছিল আগতে, সেইটো সন্মান পাইছে। আগতে সন্মান নাছিল, সেনেকুৱা সন্মান নাছিল, নাই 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 নাই, ইণ্ডিয়াৰ কথাটো সেনেকৈ প্ৰচাৰে হোৱা নাছিল আগতে, এতিয়া সেইটোতো কিমান চবৰ লগতে মিলা প্ৰীতি বা চবৰ লগতে অহা যাওঁ, এই যে কিবা এটা পাতিলে দিল্লীত, ইমান চব ৰাষ্ট্ৰৰে মানুহবিলাক আছিল, চব দেশৰে ইমান ডাঙৰ এটা হেৰি পাতিছে, এইবিলাক জানাজাত নাছিলে ইমান বছৰ, আমিতো সৰুৰ পৰাই দেখা হৈছোঁ, এইবিলাক মোদী চৰকাৰে কৈছে। ইন্দিৰা গান্ধীৰ দিনতো আছিল তেনেকুৱা, ইন্দিৰা গান্ধীয়ে পাকিস্তান ভাঙি দিছিল, বাংলাদেশ গঠন কৰি দিছিল, তেতিয়াও সন্মান নাছিল। সেইটো আৰু ধৰক এতিয়া মই মোদীৰ পৰা বেছি ইণ্টাৰেষ্ট দিছোঁ, কিয় এখেতৰ ভাষণ দিলে শুনি থাকোঁ আৰু, বেলেগ সিমান এটা হেৰি নাই। মানে ৰাহুল গান্ধীৰ ভাষণ শুনে নুশুনে? শুনিলে ভাল নালাগে, কথাবিলাক মানে সিমান এটা ৱেন নাই, বা মোদী যেনেকুৱা কথা কৈ সেনেকুৱা মই হেৰিয়াত নাই, সেনেকুৱা মানে পাতল আৰু কথাবিলাক, এই ৰাহুল গান্ধীৰ কথাবিলাক বা ক'ত কেনেকৈ কয়, কিন্তু মোদীৰ এটা শব্দ মানে ভুল নাই আৰু, ভাল লাগে তেখেতক, সেইটো কাৰণে ভাল লাগে, অন্য অন্য আৰু কি আৰু, আমিতো কৰ্ম কৰিয়ে খাব লাগিব, হয়নে নহয়? যাই চৰকাৰে হওক, বস্তুৰ দাম বাঢ়বই, বস্তুৰ দাম বাঢ়ি গৈছে, তথাপিও আৰু ভাল লাগে কি, দেশখন ভালকৈ থাকিলে ভাল লাগে। আৰু যদি ৰাইজৰ সুবিধাৰ কাৰণে তেওঁলোকে যদি কিবা বস্তুৰ দৰ দাম কম বেছি কৰি দিব পাৰে, তেতিয়া হয়তো তেওঁলোকৰ আৰু আশা আছে, আৰু বৰ্তমান জনকল্যাণমূলক যিবোৰ আঁচনি লৈছে বা কৰি আছে, কমপ্লিট নহ'লেও সেইবিলাকৰ এটা ঢৌ মানুহৰ মাজত প্ৰচাৰ হৈছে, গতিকে সকলোবিলাক দিশ চাই চিতি মোৰ ধাৰণা তেওঁলোকে একো আহিব লাগে ক্ষমতাত, ৰুলিং পাৰ্টি নাথাকিলে বেলেগে দেশ চলাব নোৱাৰিব নেকি? দেশ চলাব পাৰিব, কিন্তু দেশ চলালে এওঁ এক্সপিৰিয়েঞ্চটো হৈছে একে গ্ৰাছৰুট লেভেলৰ পৰা, তেওঁ হৈছে অলপ হাৰ্ড লেবাৰ কৰিব পৰা দেই, মানে যিটো আমাৰ দৃষ্টিভংগীত, গতিকে বাকীসকলতকৈ এওঁৰ অলপ হাৰ্ড লেবাৰ কৰিব পৰা বা ছ'চিয়েল এক্টিভিটিজত খাটিব পৰা তেওঁ কেপাচিটি বা গুণটো অলপ হাইষ্ট,
দেই সেইটো দিশৰ পৰা মই ব্যক্তিত্বটো চাইহে বলে কৈছোঁ যদি অন্য নেতাৰ লগত তুলনা কৰা যায় তো মানে বৰ্তমানলৈকে দেই আৰু তেওঁলোক বিশেষকৈ মই দেখাত অলপ চলপ হ'লেও গৰীবৰ প্ৰতি সহানুভূতি আছে দেই গতিকে সাতে সোতৰ সকলোবিলাক মিলি পেলাই মানে যিহেতু বৰ্তমানলৈকেতো চলি আছে সাতা কৰিব পাৰিম আৰু হেৰি মানে 2014ৰ আগলৈকে দেশৰ সন্মান নাছিল নেকি মোদী অহাৰ পাছতহে দেশৰ সন্মান হৈছে নহয় সন্মানটো থাকে আৰু প্ৰত্যেক চৰকাৰৰ দিনতে কম বেছি পৰিমাণে স্কেম কিছুমান থাকেই কিন্তু তাৰ মাজতে কিছুমান ধৰক কেপাচিটিৰ কথা আছে বা নেতৃত্বৰ কথা আছে সেইবিলাক লৈ পেলাই কিছুমান সমাধান কৰিব পাৰে কম বেছি পৰিমাণে আৰু যিটো ৰাইজৰ মাজত বেছি বহুল প্ৰচাৰ হ'ব ধৰক স্কেম এটা লৈ পেলাই সেই প্ৰচাৰটো কেনেকৈ আকৌ হেৰি নিষ্প্ৰভ কৰিব পাৰে সেই কেপাচিটিটো মোদীৰ অলপ আছে মানে তেওঁ হাৰ্ড লেবাৰ কৰা দ্বিতীয়তে গ্ৰাছৰুট লেভেলৰ পৰা অহা আমি জনাত আৰু তেওঁ গোটেই ট্ৰেডিশ্যনটো চাবলৈ গ'লে মানে ৰাইজৰ ৱেলফেয়াৰৰ কাৰণে তেওঁ সৰ্বস্ব ত্যাগো কৰিছে এক প্ৰকাৰ হয়নে গতিকে সেইবিলাক গুণেও মানুহক সহায় কৰে আৰু দ্বিতীয়তে বস্তুৰ দামবিলাক বৃদ্ধি হোৱাটো কথাটো হ'ল চৰকাৰখনৰ ওপৰতে নহয় প্ৰডাকশ্যনৰো কথা আছে ৰাইজৰো কথা আছে কৰ্মকাণ্ডৰ হয়নে গতিকে দামবিলাক সমসাময়িকভাৱে কম বেছি উঠা নমা হৈ থাকিবই গতিকে সেইটো ইমান এটা ফেক্টৰ হ'ব নোৱাৰে দুবাৰ প্ৰধানমন্ত্ৰী হিচাপে নৰেন্দ্ৰ মোদী নিৰ্বাচিত হ'ল 10 বছৰ আপোনালোকে শাসন দেখিলে আকৌ মোদীকে বিচাৰিছে নে কিবা সলনি হোৱা বিচাৰিছে নতুন কিবা বিচাৰিছে সেইটোতো ৰাইজে চব ৰাইজে বিচাৰে এটা সলনি হোৱা বা কিবা এটা মানে ৰাইজৰ অসুবিধা হোৱা এই বস্তুবিলাকতো চবেই বিচাৰে মানে এইবাৰ মোদী চৰকাৰ সলনি হ'ব সেইটো নকওঁ সলনি হ'লেও কথা নাই সলনি নহ'লেও কথা নাই কিন্তু কথা হৈছে কি ৰাইজৰ কাৰণে অলপ মানে চিন্তা কৰিব লাগে আৰু ৰাইজে প্ৰব্লেমবিলাক পাব নালাগে মানে আপুনি ধৰকচোন 10 বছৰ দেখিলে আপুনি শাসন ধৰক আগৰো আপুনি ধৰক বহুত প্ৰধানমন্ত্ৰী দেখিছে এইখন চৰকাৰ কিমান সন্তুষ্ট হয় আপুনি 10 বছৰ মোদী চৰকাৰ সন্তুষ্ট কিবা কিছু নহয় কিবা কিছুতো কৰিছে মানুহখিনি অন্তত বহুত কিবা কিছু জনা হৈছে জানিছে কিছু প্ৰব্লেম পালেও কিন্তু হেৰি যিবিলাক একদম মানে হেৰি মানুহ যিবিলাক একদম নিম্ন স্তৰৰ মানুহবিলাকে কিছুমান বস্তু বুজি পোৱা হৈছে বুজিছে জানিছে যেনে মানে বিশেষকৈ গাঁও লেভেলৰ মানুহবিলাকে বহুত বস্তু বুজি পোৱা হৈছে চৰকাৰখনৰ কাৰণে কিন্তু প্ৰব্লেমো পাইছে বিশেষকৈ মধ্যবিত্ত মানুহখিনি অলপ প্ৰব্লেম পাইছে মোদী নাথাকিলে দেশ ভালদৰে চলিব সেইটো ক'ব নোৱাৰিম সেইটোতো নাজানিম তেওঁ নহ'লে চলিব কিন্তু কিমান ভালকৈ চলে নাজানো যোনে নহওক বহুত ডাঙৰ ডাঙৰ মানুহ মানে মৃত্যু হোৱাৰ পিছতো দেশ চলি আছে চলিতো থাকিবই মানে মোদী নহ'লেও দেশ চলিব বাজপেয়ীৰ পৰা যদি আজিৰ তাৰিখলৈকে বাজপেয়ী মনমোহন আৰু তাৰপাছত এইবাৰ নৰেন্দ্ৰ মোদী এই তিনিগৰাকী প্ৰধানমন্ত্ৰীৰ ভিতৰত কাৰ্যকালৰ ভিতৰত আপুনি কাক বেছি ভাল পাইছে বাজপেয়ীকে পাওঁ বাজপেয়ীকে ভাল পাওঁ একেখন বিজেপি তেওঁৰ হেৰিবিলাক ভাল আছিল আৰু মানে চিন্তা চৰ্চা মানে হেৰিবিলাক দৰ্শনবিলাক ভাল আছিল নৰেন্দ্ৰ মোদী আৰু বাজপেয়ীৰ মাজত কি কি পাৰ্থক্য মানে কেনেকুৱা ধৰণৰ পাৰ্থক্য আছে কিবা কিছু এতিয়া কিবা ক'ব বিচাৰিছে বাজপেয়ী কেনেধৰণৰ কাম কৰিছে সকলোৱে জানে কিন্তু মোদীয়ে কেনেধৰণৰ কাম কৰিছে এতিয়া মধ্যবিত্ত শ্ৰেণীৰ কাৰণে আমাৰ খুবেই অসুবিধা হৈ পৰিছে আগতেতো সেনেকুৱা আমি পোৱা নাছিলো মানে মোদীৰ বাহিৰে মোদীক টক্কৰ দিবলৈ যিবোৰ বিৰোধী নেতা আছে বহুত নেতা ধৰক ৰাহুল গান্ধী মমতা বেনাৰ্জী কেজৰিৱাল শৰদ পাৱাৰ নীতিশ কুমাৰ এনে বহুত নেতা আছে কোনগৰাকী নেতা আপুনি ভাবে যে মোদীক টক্কৰ দিব পাৰিব মোদীক টক্কৰ দিব পৰা নেতা ৰাহুল গান্ধী ৰাহুল গান্ধী বেলেগটো আৰু মই ভাবি নহয় ৰাহুল গান্ধী আছে মানে এতিয়া ধৰক ইলেকশ্যন আহিছে আকৌ 24ৰ ইলেকশ্যন আহিল কি ভাবিছে এইবাৰ কোন অহাটো বিচাৰে আকৌ মোদী নে কিবা সলনি চলনি বিচাৰিছে সলনিটো হ'ব লাগে অলপমান যিটো চবটো মোদী চৰকাৰে কিবা কৰি আছে অলপমান চেঞ্জ হ'লে ভাল হয় আৰু ইমান বছৰ আপোনাৰ 5-10 বছৰ ধৰি চায়েই আছোঁ বৰ্তমান যিখিনি কৰিবলগীয়া কৰিছে হ'লেও আৰু মানে আকৌ চাগে নতুন চৰকাৰ হ'লে আকৌ বেছিকে কৰে নেকি সেইটো এটা কথা মোদী নহ'লে দেশ নচলিব নেকি চলিব আজিলৈকেতো বেলেগ কি প্ৰধানমন্ত্ৰী কি চলাই যোৱা নাই নেকি চবে চলাই গৈয়ে আছে বেলেগ কি আপোনাৰ মন্ত্ৰীয়ে কিবা প্ৰধানমন্ত্ৰীয়ে চলাই যোৱা নাই বেলেগ ৰাষ্ট্ৰপতিয়ে চলাই যোৱা নাই নেকি চলাই গৈছে যদি আজি গোটেই বছৰ জিন্দগী ভৰ আজি এনেকুৱাই চলিয়ে আহি আছে আৰু এটা কথা সোধো 2014ৰ আগত দেশৰ সন্মান আছিল নে নাছিল নে মোদীয়েহে দেশৰ সন্মান হৈছে কাৰণ মানে মন্ত্ৰী পীয়ুষ হাজৰিকাই সেইখিনি কথা কৈছিলে যে 2014ৰ আগত দেশৰ সন্মানেই নাছিল মোদী প্ৰধানমন্ত্ৰী হওঁতেহে সন্মান ঘূৰি আহিছে বুলি কৈছে আপুনি কি ভাবে
সন্মান আর কি আছে, সন্মান তো হয়ে আছে শুন আপনার চাই আছে কি আগতে দেখুন আপনার কি বলে কয় এই নাম তো আহ নাই আপনার এই কি বলে কয় মনমোহন সিং এইবিল তো দেখুন কেমন বাইর ঘুরিয়ে আসলে ভাল কিবা করিয়ে আসলে এতে কি সন্মান রাখা নাইছিল নাকি কেমন মিটিং আমি তো টিভি তো চাইয়ে থাকো হয় না নয় চব্বিশ ইলেকশন আছে এটা কি ভাবিছে এইবার আকো মোদী সরকার লাগে নে সলনি হওয়াতে বিচারিছে কি বিচারিছে এটু এটা বস্তুটা সলনি হওয়াও প্রয়োজন আছে কিন্তু তথাপিও এখন সরকারের মানে বেয়া কাম করে থাকা নাই ঠিকে ঠিকে কাম আছে মানে করে কিছু সকলখিনি তো সন্তুষ্ট করা সম্ভব না হয় সেনেকা আর কেউ বিচারিছে মানে পরিবর্তন কি হবলে মোদী সরকার পরিবর্তন হব লাগে ঠিক পরিবর্তন নহয় তাৰমানে কিছুমান আসলে সরকার যিয়ে থাকক কিন্তু কামবিলাকৰ অকণমান চেঞ্জ হব লাগে মানে সরকার এখানে থাকক বা আনে থাকক সরকার কিন্তু কথা হৈছে কি অকণমান চেঞ্জ হব লাগে বস্তুবিলাক কারণ কিছুমান পলিসি আছে যিবিলাক নেকি পাবলিকৰ কাৰণে যথেষ্ট ওয়েলফেয়ার করা প্ল্যান নহয় এনেকুৱা ধৰক বহুতবিলাক আছে তেনেকুৱা এতিয়াতো মানে বহুত স্কিম আছে আজিকালি স্কিমে স্কিমটা মানে ফ্রি স্কিমবিলাক বহুত আছে সেই স্কিমবিলাক আসলে কি আমিও বিজনেসত আছো যদিও দেখা পাইছোঁ যে মানুহবিলাকক আচলতে কি ক'ম আৰু মানে পলিটিকেলি ইনভলভ কৰাৰ এটা প্লেন হৈছে সেইটো আচলতে ঠিক নহয় মানুহবিলাকক আচলতে কাম কৰিব লাগে মানে কাম কৰিলে ইনকাম হ'ব লাগে তেনেকুৱা সেনেকুৱা যদি স্কিম কিছুমান লয় মানুহৰ ভাল হয় তেনেকুৱা মানে মেইন বস্তু হ'ল প্ৰডাকশ্যনটো প্ৰডাকশ্যন যদি নহয় দেশৰ উন্নতি কেতিয়াও নহয় আপুনি ফ্ৰী দি পেলাই মানুহ কিমান দিন খুৱাব আপোনাৰ যদি ঘৰতে এজন মানুহ আহে কিমান দিন ফ্ৰী দি খুৱাব আপুনি যিকোনো এজন মন্ত্ৰী বা যিকোনো এজন মিনিষ্টাৰ নহ'লেও আকো নেক্সট এনেকুৱা ধৰণৰ নেতাবিলাক আহিব চলিব দেশখন আচলতে কোনো নেতাই চলোৱা নহয়তো ৰাইজেই চলে আচলতে গতিকে ৰাইজৰ মাজত বহুত তেনেকুৱা আছে আজিৰ দিনটোতো মন্ত্ৰীগৰাকীয়ে কৈছে যে মানে 2014 আগলৈকে যেতিয়ালৈ মানে মোদী প্ৰধানমন্ত্ৰী হোৱা নাছিল দেশৰ সন্মানেই নাছিল মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পাছতহে দেশৰ সন্মান আহিছে আকৌ সন্মান ৰখাৰ কাৰণে বিজেপিক ভোট দিয়া কৰিছে নাই মই তেনেকৈ আচলতে নাভাবোঁ তেনেকৈ ভাবাও কিছুমান থল আছে বুলি কয় মানুহবিলাকে কয় কিন্তু মোৰ যিটো পাৰ্চনেল নাই আছিল আছিল কিয় নহ'ব ভাৰততো বহুতবাৰ মানে এনেকৈ আমি যদি মানি ক্ষেত্ৰত ভাবোঁ ডলাৰৰ মানে এগেইনষ্টত মানি যিটো মানে মনমোহন সিঙৰ সময়তেতো বহুত ভাল আছিল এতিয়াতো দেখা পাইছোঁ যে তাতকৈ মানে দেখোন নামিয়ে আছে গতিকে মইতো এনেকুৱা ইমান মোৰ এক্সপিৰিয়েঞ্চ নাই তথাপিও যিটো মানে দেখা পাইছোঁ সেইখিনি আছো কৰি আছোঁ আৰু আগতেও আছিল অনুমান আছিল এতিয়া হয়তো কিছুমান তেওঁলোকে ষ্টেপ লৈছে নোহোৱা নহয় যেনেকৈ চন্দ্ৰযান লৈছে তেনেকুৱা কিছুমান ষ্টেপ লৈছে যাৰ দ্বাৰা নেকি বিশ্বত আমাৰ নামটো আহিছে এইটো না কৰিব নোৱাৰি মানে কোনো মানুহকে বা কোনো দলকে আপুনি না কৰিব নোৱাৰে যোৱা 60 ইয়াৰ্চতো কিন্তু দেশৰ উন্নতি হৈছিল ধৰক লাষ্ট 60 ইয়াৰ্চত উন্নতি হৈছে সেইকাৰণে আমি ইমানখিনিলৈকে আহিছোঁ আমি এইটো নোৱাৰো ক'ব যে লাষ্ট 60 ইয়াৰ একো হোৱা মানে নাছিল বহুত ফ্লাইঅভাৰ আমাৰ ইয়াতে মানে মোদী নহওঁতেও হৈছিল তেনেকুৱা কথা মানে ধৰক লাষ্ট 60 ইয়াৰ্চত আপুনি এইটো না কৰিব নোৱাৰে যে তেখেত নহ'লে নহ'ব তেনেকুৱা কথা নহয়